আৰু দৰ্শক, আজিৰ এই ভিডিঅ'টিত এটা ট্ৰেইনিং সম্পৰ্কীয় কথা আপোনালোকক জনাম। ডাইৰেক্টৰ অফ হৰ্টিকালচাৰ এণ্ড ফুড প্ৰচেছিং আছাম কাহিলিপাৰাৰ তৰফৰ পৰা এই নটিচটো প্ৰকাশ পাইছে। ইমেইল আইডিটিও জনাই থৈছোঁ, একদম শেষত আছে, ডাইৰেক্টৰেট হৰ্টিকালচাৰ ট্ৰেইনিং হৰ্টি ট্ৰেইনিং @gmail.com, ভালকৈ মনত ৰাখিব। গতিকে ইয়াৰে এটা কথা কৈছে, আমাৰ যিখিনি আনএমপ্লয়েড ইউথ আছে, মেল লগতে ফিমেল, তেওঁলোকৰ বাবে এই ট্ৰেইনিং প্ৰগ্ৰেম, কাৰণ এই ট্ৰেইনিং প্ৰগ্ৰেমটো জইন কৰি তেওঁলোকে কিছু দক্ষতা আহৰণ কৰি তেওঁলোকে নিজৰ নিজৰ ফিল্ডত আগবাঢ়ি যাব পাৰিব। এটা আছে ট্ৰেইনিং অন প্ৰাইমাৰী প্ৰচেছিং। ইয়াতে বিভিন্ন ধৰণৰ ফল মূলৰ শাক পাচলিৰ বিভিন্ন ধৰণৰ কেনেকৈ জেম জেলি এইবিলাক বনোৱা হয় বা এইবিলাক ধৰণৰ কথাবিলাক তেওঁলোকে তাতে শিকাব। ভেনুটো হৈছে অফিচ অফ দ্য DOCC NTC উৰুবাৰী নিয়াৰ নাৰ্চাৰী কেম্পাছ, আৰু লগতে অফিচ অফ দ্য ডেমনষ্ট্ৰেশ্যন অফিচাৰ দিছপুৰ জুৰিপাৰ কেম্পাছ পাঞ্জাবাৰী। আৰু ট্ৰেইনিং অন মাছৰুম প্ৰডাকশ্যন, মাছৰুম প্ৰডাকশ্যনৰ ওপৰত ট্ৰেইনিং। ভেনু হৈছে মাছৰুম স্পেয়নছ প্ৰডাকশ্যন ইউনিট হৰ্টিকালচাৰ গ্ৰ'থ চেণ্টাৰ, ডাইৰেক্টৰেট অফ হৰ্টিকালচাৰ এণ্ড ফুড প্ৰচেছিং আছাম খানাপাৰাত আছে। এই দুয়োটাত আবেদনৰ বাবে শেষ তাৰিখ হৈছে 31 জুলাই, আৰু 31 জুলাইৰ আগতে আপোনালোকে নিজৰ মোবাইল নাম্বাৰ, বায়'ডাটা, সবিশেষ তথ্য, এই যিটো শেষৰ ইমেইল আইডি আছে, তলত ইমেইল আইডি আছে, এই ইমেইল আইডিত আপোনালোকে পঠাব। কোনো ধৰণৰ ট্ৰেভেলিং এলাউন্স দিয়া নহ'ব। নো ট্ৰেইনিং ফিজ টু বি বৰ্ণ বাই দ্য ট্ৰেইনিং, ট্ৰেইনিং ফিজটো ট্ৰেইনীসকলে দিব নালাগে। আৰু ফুডিং লগতে লজিং ফেচিলিটি ইয়াতে দিয়া হ'ব, আৰু লগতে ট্ৰেইনিং মেটেৰিয়েল তেওঁলোকৰ ফালৰ পৰা দিয়া হ'ব। গতিকে যদিহে মাছৰুম প্ৰডাকশ্যন লগতে ট্ৰেইনিং অন প্ৰাইমাৰী প্ৰচেছিঙৰ ওপৰত যদি ট্ৰেইনিং ল'ব বিচাৰিছে, তেনেহ'লে আপোনালোকে ল'ব পাৰে। ভিডিঅ' চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।